ইজৰাইলত খেতি কৰিবলৈ গৈ মৃত্যুক হাবতি ললে এগৰাকী ভাৰতীয়। অপ্ৰত্যাশিত মৃত্যুক হাবতি ল'বলগীয়া হ'ল এগৰাকী ভাৰতীয়। ইজৰাইলত তেওঁ গৈছিল কৃষি কৰ্মৰ সৈতে জড়িত হ'বৰ বাবে। আৰু তেনেকুৱাতে লেবানন সীমান্তত কৃষি কাৰ্যত জড়িত হৈ থকাৰ সময়তে হিজবুল্লাৰ অপ্ৰত্যাশিত ক্ষেপণাস্ত্ৰত নিহত হ'ল এগৰাকী লোক আৰু লগতে আহত হৈছে দুগৰাকীকৈ ভাৰতীয়। এই নিহত ভাৰতীয় লোকজনৰ নাম হৈছে পাত্নীবিন মেক্সৱেল। কেৰালাৰ কল্লামৰ স্থায়ী বাসিন্দা মেক্সৱেলৰ মৃতদেহ বৰ্তমান উত্তৰ ইজৰাইলৰ জীৱ হাস্পাতালতে আছে। লেবাননে ইজৰাইলে চলোৱা ক্ষেপণাস্ত্ৰ বিৰোধী অভিযানৰ বলি হ'ল ভাৰতীয়গৰাকী। আহত হোৱা লোক দুজনৰ নাম পাউল মেলভিন আৰু জোচেফ জৰ্জ। মুখ আৰু শৰীৰত ভিন্ন স্থানত আঘাতপ্ৰাপ্ত জোচেফ জৰ্জক স্থানীয় চিকিৎসালয়ত চিকিৎসাধীন কৰি থকা হৈছে। ইতিমধ্যে জৰ্জৰ এটা অস্ত্ৰোপচাৰ সম্পন্ন হৈছে। আনহাতে আঘাতপ্ৰাপ্ত মেলভিনৰ ঘৰ কেৰালাৰ ইডুক্কি জিলাত। ভাৰতত থকা ইজৰাইলৰ দূতাবাসে ঘটনাটোত দুখ প্ৰকাশ কৰি লেবাননৰ সন্ত্ৰাসবাদী সংগঠন হেজবুল্লাৰ আক্ৰমণৰ গৰিহণা দিছে। একে সময়তে ইজৰাইলৰ দূতাবাসে আহত দুগৰাকীৰ উন্নত চিকিৎসা কৰাৰ আশ্বাস দিছে। আৰু ইতিমধ্যে এই ক্ষেত্ৰত গৰিহণা দিয়াৰ উপৰিও চেষ্টা চলাই থকা হৈছে যাতে অতি সোনকালে তেওঁলোকক ভাৰতলৈ উভতাই আনিব পাৰি। ইতিমধ্যে আমি কৈছোৱেই যে তেওঁলোকে কৃষি কৰ্মৰ বাবে তালৈ গৈছিলে। ইয়াৰ পূৰ্বেও দেখিবলৈ পোৱা গৈছিলে ভাৰতৰ বহু লোক ইজৰাইলত তেওঁলোকে কাম কৰিবলৈ গৈছিলে, কাম কৰাৰ বা তেওঁলোকে কৰ্মস্থান হিচাপে যিহেতু বাছি লৈছিলে, তাৰ ভিতৰত বিভিন্ন ছেক্টৰত তেওঁলোকে কাম কৰে, কিন্তু কৃষিৰ সৈতেও জড়িত হৈ আছিলে বহুতো ভাৰতীয়। আৰু তাৰ মাজতে এক অস্বাভাৱিক পৰিস্থিতিত এক অপ্ৰত্যাশিত ক্ষেপণাস্ত্ৰ আক্ৰমণত মৃত্যুক হাবতিবলগীয়া হ'ল এইগৰাকী লোকে। লগতে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত দুয়োগৰাকীৰ চিকিৎসা বৰ্তমান চলি আছে। দুয়োগৰাকী সংকটমুক্ত। ইজৰাইলত খেতি কৰিবলৈ গৈ মৃত্যুক হাবতি ললে এগৰাকী ভাৰতীয়। অপ্ৰত্যাশিত মৃত্যুক হাবতি ল'বলগীয়া হ'ল এগৰাকী ভাৰতীয়। ইজৰাইলত তেওঁ গৈছিল কৃষি কৰ্মৰ সৈতে জড়িত হ'বৰ বাবে। আৰু তেনেকুৱাতে লেবানন সীমান্তত কৃষি কাৰ্যত জড়িত হৈ থকাৰ সময়তে হিজবুল্লাৰ অপ্ৰত্যাশিত ক্ষেপণাস্ত্ৰত নিহত হ'ল এগৰাকী লোক আৰু লগতে আহত হৈছে দুগৰাকীকৈ ভাৰতীয়। এই নিহত ভাৰতীয় লোকজনৰ নাম হৈছে পাত্নীবিন মেক্সৱেল। কেৰালাৰ কল্লামৰ স্থায়ী বাসিন্দা মেক্সৱেলৰ মৃতদেহ বৰ্তমান উত্তৰ ইজৰাইলৰ জীৱ হাস্পাতালতে আছে। লেবাননে ইজৰাইলে চলোৱা ক্ষেপণাস্ত্ৰ বিৰোধী অভিযানৰ বলি হ'ল ভাৰতীয়গৰাকী। আহত হোৱা লোক দুজনৰ নাম পাউল মেলভিন আৰু জোচেফ জৰ্জ। মুখ আৰু শৰীৰত ভিন্ন স্থানত আঘাতপ্ৰাপ্ত জোচেফ জৰ্জক স্থানীয় চিকিৎসালয়ত চিকিৎসাধীন কৰি থকা হৈছে। ইতিমধ্যে জৰ্জৰ এটা অস্ত্ৰোপচাৰ সম্পন্ন হৈছে। আনহাতে আঘাতপ্ৰাপ্ত মেলভিনৰ ঘৰ কেৰালাৰ ইডুক্কি জিলাত। ভাৰতত থকা ইজৰাইলৰ দূতাবাসে ঘটনাটোত দুখ প্ৰকাশ কৰি লেবাননৰ সন্ত্ৰাসবাদী সংগঠন হেজবুল্লাৰ আক্ৰমণৰ গৰিহণা দিছে। একে সময়তে ইজৰাইলৰ দূতাবাসে আহত দুগৰাকীৰ উন্নত চিকিৎসা কৰাৰ আশ্বাস দিছে। আৰু ইতিমধ্যে এই ক্ষেত্ৰত গৰিহণা দিয়াৰ উপৰিও চেষ্টা চলাই থকা হৈছে যাতে অতি সোনকালে তেওঁলোকক ভাৰতলৈ উভতাই আনিব পাৰি। ইতিমধ্যে আমি কৈছোৱেই যে তেওঁলোকে কৃষি কৰ্মৰ বাবে তালৈ গৈছিলে। ইয়াৰ পূৰ্বেও দেখিবলৈ পোৱা গৈছিলে ভাৰতৰ বহু লোক ইজৰাইলত তেওঁলোকে কাম কৰিবলৈ গৈছিলে, কাম কৰাৰ বা তেওঁলোকে কৰ্মস্থান হিচাপে যিহেতু বাছি লৈছিলে, তাৰ ভিতৰত বিভিন্ন ছেক্টৰত তেওঁলোকে কাম কৰে, কিন্তু কৃষিৰ সৈতেও জড়িত হৈ আছিলে বহুতো ভাৰতীয়। আৰু তাৰ মাজতে এক অস্বাভাৱিক পৰিস্থিতিত এক অপ্ৰত্যাশিত ক্ষেপণাস্ত্ৰৰ আক্ৰমণত মৃত্যুক হাবতিবলগীয়া হ'ল এইগৰাকী লোকে। লগতে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত দুয়োগৰাকীৰ চিকিৎসা বৰ্তমান চলি আছে। দুয়োগৰাকী সংকটমুক্ত।